সকলোকে অসমীয়া সাধুকথাৰ চেনেল আছামি ষ্টৰি তেলছলৈ স্বাগতম আজি শুনাবলৈ ওলাইছোঁ লক্ষ্মীনাথ বেজবৰুৱাদেৱে লিখা বুঢ়ী আই সাধু কিতাপখনৰ পৰা সৰবজান নামৰ কাহিনীটো এখন গাঁৱত ফৰিং নামেৰে এজন খেতিয়ক আছিল মানুহজনৰ ঘৈণীয়েকজনী আপোনপীয়া স্বভাৱৰ আছিল ঘৰখনত মাথোন গিৰিয়েক আৰু ঘৈণীয়েক সিহঁতৰ কোনো সতি সন্ততি নাছিল এদিনাখনৰ কথা বৰষুণ দি আছে তাতে আকৌ গিৰিয়েকে ঘৈণীয়েকক ক'লে বোলে আজি মোৰ ভাত খাবলৈ মন নাই পিঠাই খাবলৈ মন আছে তই পিঠা কেইখনমান বনাই দিব পাৰিবি নেকি এইদৰে ঘৈণীয়েকক কোৱাত পিঠা বনাবলৈ বৰা ধান ক'ত আমাৰ ভঁৰালতো বৰা ধান নাই তাৰমানে আজি পিঠা খোৱা নহ'ব দেখিছোঁ এইদৰে খেতিয়কে ক'লে ঘৈণীয়েকক যোৱাচোন কাৰোবাৰ ঘৰত বৰা ধান পোৱা নেকি চোৱাগৈ অলপ খুজিয়েই আনাগৈ নহ'লে ৰবা আনোগৈ এইদৰে খেতিয়ক ওলাই গ'ল ঘৈণীয়েকৰ কথা শুনি ফৰিঙে অলপ বৰ টপক মাৰি থাকি বুদ্ধি এটা সাজি গাত এখন এৰী চাদৰলৈ বাহিৰলৈ ওলাই গ'ল ফৰিঙে গৈ এঘৰত বৰা ধানৰ মৰণা মাৰি থকা দেখি ওচৰ চাপিল ককাই কি কৰিছা ফৰিঙে এইদৰে সুধিলে ককায়ে ক'লে অ' ফৰিং আহা ভালেখিনি পঢ় মৰণাৰ ওচৰতে বহি ফৰিঙে গিৰিহঁতৰ সৈতে সুখৰ দুখৰ নানান কথা পাতিবলৈ ধৰিলে মৰণা মৰা হ'লত গিৰিহঁতে খেৰবোৰ জোকাৰি ধানবোৰ এফলীয়া কৰিলে আয়ো মোৰ পেটটো সেই সময়তে ফৰিঙে তাৰ বৰকৈ পেট কামোৰাৰ ভাও জুৰি গাত লৈ থকা এৰী চাদৰখনৰ সৈতে ধানৰ ওপৰত বাগৰি দিলে ধানত বাগৰ দিয়াত শুকান বৰা ধানবোৰ তাৰ এৰীয়া কাপোৰখনত লাগি ধৰিলে ধানৰ ওপৰতে ভালকৈ আৰু তিনি চাৰিবাৰ বাগৰ দি ফৰিং উঠি কেঁকাই কেঁকাই লাহেকৈ ঘৰলৈ বুলি খোজ দিলে ঘৰ পাই ফৰিঙে এদি কাপোৰখন জোকাৰি দিয়াত ধান সৰি পৰিল ঘৈণীয়ে বৰা ডান দোন দেখি ৰং পালে পিছত ধানখিনি সিজাই ৰ'দত শুকাই চাউল উলিয়াই পিঠাগুড়ি খুন্দিলে ৰাতি ঘৈণীয়েকে শুবৰ সময়ত পিঠা ভজা হ'ল পিছে এটা কথা কাইলৈ পুৱা আমাৰ দৈৰে ভিতৰত যিয়ে শুৱাপাতিৰ পৰা আঁকি উঠিব সিয়েই তিনিভাগৰ এভাগ পিঠা খাব আৰু যিজনে পিছত উঠিব সি দুভাগ খাবলৈ পাব এইদৰে ঘৈণীয়েকে খেতিয়কক ক'লে ফৰিং ঘৈণীয়েকৰ কথাত মান্তি হৈ শুই থাকিল পিছদিনা পুৱা শুৱাপাতিৰ পৰা এটাও নুঠা হ'ল ৰ'দ ওলাই দুপৰ হ'ল তথাপি দুয়োৰে কোনো নুঠে দুয়ো টোপনিৰ ভাও জুৰি না ঘূৰ ঘূৰাই শুই থাকিল অৱশেষত ফৰিং বিচনাৰ পৰা উঠি বহিল হ'ল বুলি পিঠাৰ লোভত এইদৰে শাল কোৰ বনবাৰী পেলাই থৈ শুই থাকিব নোৱাৰি দেই ফৰিঙে এইদৰে ক'লে তেতিয়া ঘৈণীয়েকে উঠি অ তুমি মোতকৈ আগেয়ে উঠিলা এতেকে তোমাৰ এভাগ মোৰ দুভাগ হ'ব বাৰু তয়ে খাবি দুভাগ ফৰিঙে পিঠা খাবলৈ গৈ দেখিলে যে কেইখনমানহে পিঠা আছে আৰু পিঠা ক'ত আৰু পিঠা ক'ৰ পৰা ওলাব ঘৈণীয়েকে এইদৰে ক'লে যি হৈছিল আটাইবোৰ বাতি দুতেই আছে তুমি তাৰে এভাগ খাই দুভাগ মূৰলৈ থৈ দিবা এইদৰে ঘৈণীয়েকে ক'লে খেতিয়কে ভাবিলে বৰ আচৰিত কথা এধোন ধানৰ মুঠেই এইকেইখন পিঠাই হ'লনে এনেতে বেৰত আঁৰি থোৱা ডলাখনলৈ হঠাৎ ফৰিঙৰ চকু গ'ল চালনীখনত দেখোন তিনি কুৰি পিঠাৰ চিন আছে তাৰমানে সৰভাগ পিঠা তই আগতেই খাই সাং কৰিছ নঙলাতে মঙল এচাৰিতে দেও তিনিকুৰি পিঠা খালে নেজানিলে কিয় এইদৰে ফৰিঙে ঘৈণীয়েকক ক'লে ঘৈণীয়েকে তাৰপিছত হে প্ৰভু এওঁ কেনেকৈ জানিলে এওঁ তাৰমানে সৰবজান গিৰিয়েকে মনে মনে পিঠা খোৱা কথাটো গম পোৱা বুলি বুজিব পাৰি তাই লাজ পালে আৰু উঠি গৈ কলহ লৈ পানী আনিবলৈ নৈৰ ঘাট পালে ঘাটত লগৰ তিৰোতাবোৰক তাই সিহঁতৰ সেই কথাটো ভাঙি পাতি ক'লে আৰু গিৰিয়েক যে সৰবজান সেইটোও জনাই দিলে কথাটো ইজনীয়ে সিজনীক কওঁতে কওঁতে ৰাষ্ট্ৰ হৈ পৰিল আৰু সকলো গঞাক ফৰিঙক সৰবজান বুলি জানিলে এদিন এজন মানুহৰ কলীয়া গাই এজনী হেৰুৱাত সি ফৰিঙৰ ওচৰ চাপিল সেয়া সৰবজান মোৰ গৰুজনে কিবা খবৰ দিব পাৰিবানে ফৰিঙে তেতিয়া ভাবিলে দৈৱক্ৰমে কালি উলুৱনিৰ মাজত সেই কলিগাইজনী চৰি থকা দেখিছিলোঁ তেতিয়া ফৰিঙে তেওঁক ক'লে নিশ্চয় পাৰিম বাৰীৰ পিছফালে এইপিনেই বিচাৰি গ'লে তুমি তোমাৰ গৰুজনী পাবা সি ফৰিঙৰ কথা মতে গৈ থিতাতে গৰুজনী পালে ইয়াৰ পিছত ফৰিং যে বৰ প্ৰমাণী সৰবজান সেই কথা চাৰিওফালে বিয়পি পৰিল এই কথা গৈ ৰজাৰ কাণতো পৰিল ইতিপূৰ্বে ৰজাৰ ঘৰত লাখ টকীয়া সোণৰ হাড় এডাল হেৰাইছিল ৰজাই অনেক বিচাৰ সুচাৰ কৰিও সেই হাড়ডাল উলিয়াব পৰা নাছিল ৰজাই তেতিয়া মন্ত্ৰীক ক'লে যোৱা সৰবজনক মাতি অনাগৈ ৰজাই সৰবজনক মাতি পঠিওৱা বুলি গম পাই ফৰিং থিয় হৈ মুছ কোচ যোৱা যেন হ'ল নগ'লেও ৰজাই কাটিব গৈ হাড়ডাল উলিয়াব নোৱাৰিলেও কাটিব আৰু ইফালে মই সৰবজান নহয় বুলি ক'লেও মৃত্যু অনিবাৰ্য এই ৰাজসভালৈ যাওঁচোন যি হয় দেখা যাব এইবুলি ঈশ্বৰক চিন্তি ফৰিং ৰজাৰ আগত উপস্থিত হ'ল ৰজাই সৰবজানক অহা দেখি আদৰ সাদৰ কৰি ভিতৰলৈ মাতিলে ফৰিঙক ৰজাৰ ঘৰৰ ভিতৰলৈ লৈ গৈ দৈ গাখীৰ কোমল চাউল গুড়েৰে ভালকৈ জলপান খাবলৈ দিয়া হ'ল ৰজাৰ দুজনী কৌৰী আছিল এজনীৰ নাম মাদৈ আনজনীৰ নাম হাদৈ হাদৈয়ে ৰজাৰ সোণৰ হাড়ডাল চুৰ কৰি লুকুৱাই থৈছিল সৰবজান অহা শুনি ধৰা পৰিম বুলি হাদৈৰ মুখত পানী নাই কি হ'ব এতিয়া ইফালে দৈ গাখীৰেৰে জলপান বাতি দেখি ফৰিঙে নিজকে ক'লে হাদৈ আজিয়ে খাই লাই লৈ ৰজাই কি কৰে ঠিক নাই তেতিয়া হাদৈ ভাবিলে সৰ্বনাশ সৰবজানে মোক ধৰিলেই সৰবজান কাবো কৰিছোঁ মোৰ কথা তুমি ৰজাক নক'বা তোমাক যি লাগে মই তাকেই দিম অ তাৰমানে হাদৈ নামৰ এই রানোর ভাবিলে ভাবিলে রানীমা আপনার কথা বারো কিন্তু আপনি এটাই রজার হাত নিপেড়াত হাড়ডাল কথা কথামতেই কুঁয়ী হাড়ডাল নি রজার হাত পিজ পিছদিনা সরবজান হাড়ডাল কোনে চুর করে নিছে কব লাগে স্বর্গদেউ মই কোনেও হাড় সুর করা দেখা পোৱা নাই স্বর্গদেউর হাত পেৰাত হাড় থকা যেন মোৰ ভাব হয় এইদৰে খেতিয়কে কলে তেতিয়া ৰজাই হাত পেৰা অনাই মেলি চালে আচৰিত হাড়াল দেখোন ইয়াতে সঁচাকৈয়ে সৰবজান ৰজাই সৰবজানক মাটি বাৰী ধন সম্পত্তি দি ৰজাৰ সভাতেই সভা সৎ কৰি ৰাখিলে এদিন ৰজাই হাতৰ মুঠিতেই ফৰিং এটা মুঠি মাৰি ললে সৰবজান মোৰ হাতৰ মুঠিত কি আছে কোৱা এক কলো লেখি এক কলো দেখি হাদৈ বোলোতে ওলাল হাড়ডাল এতিয়াহে পৰিল ফৰিঙৰ মৰণৰ কাল ৰজাই সৰবজানৰ আচল নামটো নাজানিছিল ফৰিঙৰ মৰণৰ কাল শুনি হাতৰ মুঠিতে থকা ফৰিঙৰ কথাটোকে কৈছে বুলি ভাবিলে ঠিক কৈছা ফৰিঙে আছিল মোৰ হাতত ৰজাই আনন্দতে নিজৰ গাৰ সাজ কাপোৰ সোলকাই সৰবজানক বঁটা পিন্ধালে ধন্যবাদ মহাৰাজ অন্য এদিন ৰজাই হাতৰ মুঠিত শিলুক এটা লৈ আছিল এনেতে মোৰ হাতৰ মুঠিত কি আছে কোৱা স্বৰ্গদেউ বাৰেপতি শোকুকো সৰবজানে তেওঁৰ হাতৰ শিলুৰ কথাহে কৈছে বুলি ৰজাই ভাবিলে ঠিকেই কৈছা খেলিকোৱেই আছে মোৰ হাতত ৰজাই সুখী হৈ সৰবজনক বহুত ধন ফোন উপহাৰ দিলে আজি কাহিনীটো ইমানখিনি আছিল কাহিনীটো কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিবা তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই